আপোনাৰ কি হল? মোৰ স্বামীয়ে 15 বছৰে শিক্ষকতা কৰাৰ পাছতো চৰকাৰৰ পৰা দৰমহাই নাপালে। শিখত ধাৰৰ বুজা সহিব নোৱাৰি তেওঁ চিপজৰি ললে। এতিয়া এই কণমানিজনীক লৈ মই কি কৰোঁ? শিক্ষক এজনক মৃত্যুৰ মুখলৈ ঠেলি দিয়া এইখন চৰকাৰে আমাৰ কথা অকণো নেভাবিলে। আৰু কিমান সহ্য কৰিম? এইবাৰ পৰিৱৰ্তন আনিবই লাগিব। আসাম মে এক এসি সরকার চাহিয়ে জো আসাম কে সামান্য মানবী কি জিন্দগি মে বদলাও। ভোট দিয়ক আৰু বিজেপিক জয়যুক্ত কৰক।